আকো আহিল রং বসন্ত উৎসব 2017 আহিল আকো শ্রেষ্ঠ ৰাতি বিহু হুঁচৰি আৰু মঞ্চ বিহুৰ প্ৰতিযোগিতা আৰু শ্রেষ্ঠ রং বসন্ত ৰাণীৰ লগতে নতুন সংযোজন শ্রেষ্ঠ রং বসন্ত বিহুৱা প্ৰতিযোগিতা অংশগ্ৰহণৰ বাবে প্ৰপত্ৰ সংগ্ৰহ কৰক নিউজ লাইভৰ মুখ্য কাৰ্যালয়ৰ পৰা অথবা নিউজ লাইভৰ স্থানীয় সাংবাদিকৰ পৰা যোগদানৰ অন্তিম দিন 25 মাৰ্চ 2017